এয়া আকাশবাণী। বাতৰি পঢ়িছে নিৰূপমা বৰঠাকুৰে। এতিয়াৰ প্ৰধান বাতৰিসমূহত আছে, কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কমল নাথ মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হ'ব। ৰাজস্থান আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ নাম অৱশ্যে এতিয়ালৈকে চূড়ান্ত কৰা হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিগৰাকী ব্যক্তিলৈ সেৱা প্ৰদানৰ প্ৰক্ৰিয়া উন্নত কৰাৰ লগতে ব্যৱসায়ত সুচলতা প্ৰদান কৰাৰ আৱশ্যকতাৰ বিষয়টোত গুৰুত্ব আৰোপ কৰিছে। ভাৰতীয় ৰিজাৰ্ভ বেংক চমুকৈ আৰ বি আইৰ নতুন গৱৰ্ণৰ শক্তিকান্ত দাসৰ অধ্যক্ষতাত আজি আৰ বি আইৰ কেন্দ্ৰীয় সমিতিৰ বৈঠক অনুষ্ঠিত হ'ব। শ্ৰীলংকাৰ উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনাই দেশখনৰ সংসদ ভংগ কৰাৰ বিষয়টো অসাংবিধানিক বুলি ঘোষণা কৰিছে। আৰু চীনৰ ৱাংছা ৰোৱেনত চলি থকা বেডমিণ্টনৰ ৱৰ্ল্ড টুৰ ফাইনেলছত অলিম্পিকত ৰূপৰ পদক বিজেতা ভাৰতৰ পি ভি সিন্ধুৱে আজি আমেৰিকাৰ ৱাং বেইৱেইনৰ বিৰুদ্ধে অৱতীৰ্ণ হৈ গ্ৰুপ এৰ তিনিখন খেলৰ আটাইকেইখনতে বিজয় নিশ্চিত কৰাৰ প্ৰচেষ্টা চলাব। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কমল নাথ মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হ'ব। কালি নিশা ভূপালত দলৰ পৰ্যবেক্ষক এ কে এণ্টনীয়ে ৰাজ্যখনৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে তেওঁৰ নাম ঘোষণা কৰে। অৱশ্যে ৰাজস্থান আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ বাবে এতিয়ালৈকে কাৰো নাম চূড়ান্ত কৰা হোৱা নাই। কালি নতুন দিল্লীত কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীৰ বাসভৱনত এই সম্পৰ্কত কেইবাখনো বৈঠক অনুষ্ঠিত হৈ যায়। শ্ৰীগান্ধীয়ে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদৰ দৌৰত থকা শীৰ্ষৰ দুয়োগৰাকী নেতা কমল নাথ আৰু জ্যোতিৰাদিত্য সিন্ধিয়াৰ সৈতে আলোচনাত মিলিত হয়। শ্ৰীগান্ধীয়ে ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাছনিৰ শীৰ্ষত থকা অশোক গেহলট আৰু শচীন পাইলটৰ সৈতেও বৈঠকত মিলিত হয়। উল্লেখযোগ্য যে এই তিনিওখন ৰাজ্যৰ নৱনিৰ্বাচিত কংগ্ৰেছৰ বিধায়কসকলে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰাৰ বাবে শ্ৰীগান্ধীক আবেদন জনাইছিল। তেলেংগানাত মহম্মদ মাহমুদ আলী ৰাজ্যখনৰ নতুন গৃহমন্ত্ৰী হ'ব। কালি শপতগ্ৰহণ কৰা মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে তেওঁৰ সৈতে শপতগ্ৰহণ কৰা একমাত্ৰ মন্ত্ৰীগৰাকীক এই বিভাগৰ দায়িত্ব দিছে। মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা কালি বিয়লি এই বিষয়ে এটা বিবৃতি জাৰি কৰা হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বৰ মন্ত্ৰী পৰিষদত উপ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা আলীয়ে ৰাজহ মন্ত্ৰালয়ৰ দায়িত্বত আছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে কেইদিনমানৰ ভিতৰতেই তেওঁৰ পূৰ্ণাংগ মন্ত্ৰী পৰিষদ গঠন কৰাৰ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিগৰাকী ব্যক্তিলৈ সেৱা প্ৰদানৰ প্ৰক্ৰিয়া উন্নত কৰাৰ লগতে ব্যৱসায়ত সুচলতা প্ৰদান কৰাৰ আৱশ্যকতাৰ বিষয়টোত গুৰুত্ব আৰোপ কৰিছে। তেওঁ কয় যে ইয়াৰ দ্বাৰা ব্যৱসায়ৰ সুচলতাৰ তালিকা উন্নত হোৱাৰ লগতে ক্ষুদ্ৰ ব্যৱসায়ী আৰু সাধাৰণ লোকৰ বাবে জীৱন ধাৰণৰ মানৰ ক্ষেত্ৰতো সুচলতা বৃদ্ধি কৰিব পৰা যাব। কালি নতুন দিল্লীত ব্যৱসায়ৰ সুচলতা সন্দৰ্ভত আয়োজিত উচ্চ পৰ্যায়ৰ পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰি শ্ৰীমোদীয়ে এই বিষয়ে প্ৰকাশ কৰে। বৈঠকত প্ৰধানমন্ত্ৰীয়ে ব্যৱসায় সুচলতাৰ বিভিন্ন দিশৰ অগ্ৰগতি সম্পৰ্কতো পৰ্যালোচনা কৰে। তেওঁ আৰু কয় যে ভাৰতৰ দৰে উন্নয়নশীল অৰ্থনীতিৰ ক্ষেত্ৰত ব্যৱসায়ৰ সুচলতাৰ বিষয়টো যথেষ্ট গুৰুত্ব আছে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে সকলো ৰাজনৈতিক দলক সংসদ সুচাৰুৰূপে অনুষ্ঠিত কৰাটো সুনিশ্চিত কৰিবলৈ আৰু তেওঁলোকৰ সাংসদসকলৰ বাবে এটা আচৰণবিধি যুগুতাই উলিয়াবলৈ আহান জনাইছে। কালি নতুন দিল্লীত লোকমত সংসদীয় বঁটা 2018 প্ৰদান কৰি শ্ৰীনাইডুৱে কয় যে এই আচৰণবিধিয়ে সংসদ আৰু সাংসদসকলৰ মৰ্যাদা সুনিশ্চিত কৰাৰ লগতে এই পবিত্ৰ প্ৰতিষ্ঠানটোৰ প্ৰতি জনসাধাৰণৰ আস্থাও অক্ষুণ্ণ ৰাখিব। কেইগৰাকীমান সাংসদৰ অসাংবিধানিক আচৰণবিধিয়ে সদনৰ কাম কাজত ব্যাঘাত কৰাৰ প্ৰতি উল্লেখ প্ৰকাশ কৰি তেওঁ কয় যে জনসাধাৰণে তেওঁলোকৰ প্ৰতিনিধিৰ পৰা এনেধৰণৰ আচৰণ আশা নকৰে। শ্ৰীনাইডুৱে কয় যে জনসাধাৰণে তেওঁলোকৰ প্ৰতিনিধি বাছনি কৰোতে প্ৰতিনিধিসকলৰ চৰিত্ৰ আচাৰ ব্যৱহাৰ যোগ্যতা আৰু ক্ষমতাৰ বিষয়ত ভিত্তি কৰি বাছনি কৰিব লাগে। শ্ৰীনাইডুৱে ডঃ মুৰুলী মনোহৰ যোশী আৰু শাৰদ পাৱাৰক জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰাৰ লগতে নগৰাকী সাংসদক লোকমত সংসদীয় বঁটা প্ৰদান কৰে। কৃষিমন্ত্ৰী ৰাধামোহন সিঙে কৈছে যে খেতিয়কসকলে খেতিপথাৰৰ নৰা আদি জ্বলোৱা কাৰ্য বন্ধ কৰাৰ বাবে চৰকাৰে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। নতুন দিল্লীত কালি এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি শ্ৰীসিঙে কয় যে শস্যৰ অৱশিষ্ট অংশসমূহৰ সঠিক ব্যৱস্থা কৰিবলৈ কৃষকসকলক প্ৰয়োজনীয় আৰ্থিক সাহায্য প্ৰদান কৰা হৈছে। তেওঁ কয় যে পাঞ্জাব, হাৰিয়ানা, উত্তৰ প্ৰদেশ আৰু দিল্লীৰ ৰাষ্ট্ৰীয় ৰাজধানী ক্ষেত্ৰত শস্যৰ অৱশিষ্ট অংশৰ সঠিক ব্যৱস্থাপনাৰ বাবে কৃষিৰ এক নতুন কাৰ্যপ্ৰণালী প্ৰস্তুত কৰা হৈছে। ভাৰতীয় ৰিজাৰ্ভ বেংক চমুকৈ আৰ বি আইৰ নতুন গৱৰ্ণৰ শক্তিকান্ত দাসৰ অধ্যক্ষতাত আজি
আৰ বি আইৰ কেন্দ্ৰীয় সমিতিৰ বৈঠক অনুষ্ঠিত হ'ব। এই বৈঠকত বিভিন্ন ক্ষেত্ৰত আৰ বি আইয়ে গ্ৰহণ কৰা সিদ্ধান্ত সন্দৰ্ভত কেন্দ্ৰীয় পৰিষদৰ ভূমিকা সম্পৰ্কে আলোচনা হোৱাৰ সম্ভাৱনা আছে। আলোচনাত যোৱা মাহৰ 19 তাৰিখে অনুষ্ঠিত হৈ যোৱা বৈঠকত গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ অগ্ৰগতি সম্পৰ্কেও পৰ্যালোচনা কৰাৰো সম্ভাৱনা আছে। এই আলোচনাত অতি ক্ষুদ্ৰ, ক্ষুদ্ৰ আৰু মজলীয়া খণ্ডৰ উদ্যোগসমূহৰ বিভিন্ন বিষয় সন্দৰ্ভতো আলোচনা কৰা হ'ব। আৰ বি আইৰ গৱৰ্ণৰ হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত শ্ৰীদাসে প্ৰতিষ্ঠানটোৰ স্বায়ত্ততা, অখণ্ডতা আৰু বিশ্বাসযোগ্যতা বৃদ্ধিৰ বাবে কাম কৰি যাব বুলি আশ্বাস প্ৰদান কৰে। বিভিন্ন সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত চৰকাৰৰ লগতে অংশীদাৰসকলৰ মতামতকো গুৰুত্ব সহকাৰে গ্ৰহণ কৰা হ'ব বুলি তেওঁ লগতে প্ৰকাশ কৰে। কেন্দ্ৰ আৰু এছিয়া ডেভেলপমেণ্ট বেংক চমুকৈ ADB-য়ে অসমৰ ব্ৰহ্মপুত্ৰ নৈৰ কাষৰীয়া অঞ্চলসমূহৰ সুৰক্ষামূলক কাম কাজ, মথাউৰিৰ পুনৰ নিৰ্মাণ আৰু বানত ক্ষতিগ্ৰস্ত অঞ্চলসমূহত বানপানীৰ ব্যৱস্থাপনাৰ কাম কাজ চলাই নিয়াৰ বাবে 60 নিযুত আমেৰিকান ডলাৰৰ ঋণ চুক্তিত স্বাক্ষৰ কৰিছে। 2010 চনৰ অক্টোবৰ মাহত ADB পৰিষদে মঞ্জুৰ কৰা অসম সংহত বানপানী আৰু নৈপৰীয়া খহনীয়া ব্যৱস্থাপনা বিনিয়োগ কাৰ্যসূচীৰ অধীনত দুটা বিভাগত 120 নিযুত আমেৰিকান ডলাৰ ঋণ মঞ্জুৰ কৰিছিল। শ্ৰীলংকাৰ উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনাই যোৱা 9 নৱেম্বৰত দেশখনৰ সংসদ ভংগ কৰা বিষয়টো অসাংবিধানিক বুলি ঘোষণা কৰিছে। সৰ্বোচ্চ ন্যায়ালয়ৰ এখন 7-জনীয়া বিচাৰপীঠে কালি কয় যে ৰাষ্ট্ৰপতিয়ে 4.5 বছৰ সম্পূৰ্ণ নোহোৱাকৈ সংসদ ভংগ কৰিব নোৱাৰে। উচ্চতম ন্যায়ালয়ে অপসাৰিত প্ৰধানমন্ত্ৰী ৰাণীল বিক্ৰমসিংঘেক ন্যায়ালয়ৰ এই ৰায়ক আদৰণি জনাই তেওঁক পুনৰ পদত অধিষ্ঠিত কৰিবলৈ আহান জনাইছে। আমাৰ কলম্বোৰ সংবাদদাতাই জনোৱা মতে উচ্চতম ন্যায়ালয়ৰ এই ৰায়ে দেশখনত দেখা দিয়া ৰাজনৈতিক সংকটক তাৎক্ষণিকভাৱে লাঘৱ কৰিব পাৰিব নে নাই সেইটো এতিয়াও স্পষ্ট হোৱা নাই, কিয়নো ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনাই বিক্ৰমসিংঘেক প্ৰধানমন্ত্ৰী হিচাপে পুনৰ এই পদত অধিষ্ঠিত কৰিবলৈ অস্বীকাৰ কৰিছে। ইফালে যোৱা বুধবাৰে বিক্ৰমসিংঘেক প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিবলৈ আস্থা প্ৰকাশ কৰি সংসদে এটা প্ৰস্তাৱ গ্ৰহণ কৰিছিল। উল্লেখযোগ্য যে যোৱা 26 অক্টোবৰত ৰাষ্ট্ৰপতি ছিৰিসেনাই প্ৰধানমন্ত্ৰী ৰাণীল বিক্ৰমসিংঘেক অপসাৰণ কৰি প্ৰাক্তন ৰাষ্ট্ৰপতি মহিন্দা ৰাজাপাকছেক এই পদত অধিষ্ঠিত কৰিছিল। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ম্যানমাৰৰ সফল ভ্ৰমণ সামৰি আজি দুপৰীয়া নতুন দিল্লীলৈ ঘূৰি আহিব। তেওঁৰ এই ভ্ৰমণৰ সময়ত ভাৰত আৰু ম্যানমাৰে ৰাজনৈতিক, প্ৰতিৰক্ষা আৰু নিৰাপত্তা, বাণিজ্য, উন্নয়নৰ কাম কাজত সহযোগিতা আৰু জনসাধাৰণৰ মাজত যোগাযোগকে ধৰি দ্বিপাক্ষিক সম্পৰ্কৰ প্ৰায় সকলো দিশৰ বিষয়ে আলোচনা কৰে। ম্যানমাৰৰ গণতন্ত্ৰৰ দিশে পৰিৱৰ্তনৰ যাত্ৰাত ৰাষ্ট্ৰীয় সমিলমিল, পুনৰ্গঠন আৰু অৰ্থনৈতিক উন্নয়নৰ গতিত ভাৰতে সহায় আগবঢ়াবলৈ সাজু থকাৰ কথা তেওঁ দোহাৰে। ম্যানমাৰেও অঞ্চলটোত ভাৰতৰ নিৰাপত্তাজনিত উদ্বেগৰ বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰিব বুলি আশ্বাস প্ৰকাশ কৰে। সংযোগ আৰু জনসাধাৰণৰ মাজত সম্পৰ্ক স্থাপন কৰাটো বিশেষ গুৰুত্ব দিয়া হৈছে, কিয়নো দেশখনৰ নেইপিঠ, য়াংগুন, মাণ্ডলে বিমান বন্দৰত ভাৰতীয় যাত্ৰীসকলে উপস্থিত হোৱাৰ পাছতেই ভিছা দিয়াৰ ব্যৱস্থা আছে। চীনৰ ৱাংচাৰোৱেনত চলি থকা বেডমিণ্টনৰ ৱৰ্ল্ড টুৰ ফাইনেলছত অলিম্পিকত ৰূপৰ পদক বিজেতা ভাৰতৰ পি ভি সিন্ধুৱে আজি আমেৰিকাৰ ৱাং বে ৱেইনৰ বিৰুদ্ধে অৱতীৰ্ণ হৈ গ্ৰুপ এৰ 3খন খেলৰ আটাইকেইখনতেই বিজয় নিশ্চিত কৰাৰ প্ৰচেষ্টা চলাব। গ্ৰুপ এৰ কালি অনুষ্ঠিত খেলত সিন্ধুৱে বিশ্বৰ শীৰ্ষ বাছনিৰ খেলুৱৈ টাইৱানৰ টাই ঝু ইঙক 14-21, 21-16 পইণ্টত পৰাস্ত কৰি দ্বিতীয় বিজয় সাব্যস্ত কৰে। ইপিনে পুৰুষৰ শাখাত ভাৰতৰ সমীৰ বাৰ্মাই আজি থাইলেণ্ডৰ কাণ্টাফনৰ বিৰুদ্ধে অৱতীৰ্ণ হৈ নক আউট পৰ্যায়ত প্ৰৱেশৰ আশা সজীৱ কৰিবলৈ প্ৰচেষ্টা চলাব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা চমুকৈ আকৌ এবাৰ। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কমলনাথ মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হ'ব। ৰাজস্থান আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ নাম এতিয়ালৈকে চূড়ান্ত কৰা হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিগৰাকী ব্যক্তিলৈ সেৱা প্ৰদানৰ প্ৰক্ৰিয়া উন্নত কৰাৰ লগতে ব্যৱসায়ত সুচলতা প্ৰদান কৰাৰ আৱশ্যকতাৰ বিষয়টোত গুৰুত্ব আৰোপ কৰিছে। ভাৰতীয় ৰিজাৰ্ভ বেংক চমুকৈ আৰ বি আইৰ নতুন গৱৰ্ণৰ শক্তিকান্ত দাসৰ অধ্যক্ষতাত আজি আৰ বি আইৰ কেন্দ্ৰীয় সমিতিৰ বৈঠক অনুষ্ঠিত হ'ব। শ্ৰীলংকাৰ উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনাই দেশখনৰ সংসদ ভংগ কৰা বিষয়টো অসাংবিধানিক বুলি ঘোষণা কৰিছে আৰু চীনৰ ৱাংচাৰোৱেনত চলি থকা বেডমিণ্টনৰ ৱৰ্ল্ড টুৰ ফাইনেলছত অলিম্পিকত ৰূপৰ পদক বিজেতা ভাৰতৰ পি ভি সিন্ধুৱে আজি আমেৰিকাৰ ৱাং বে ৱেইনৰ বিৰুদ্ধে অৱতীৰ্ণ হৈ গ্ৰুপ এৰ 3খন খেলৰ আটাইকেইখনতে বিজয় নিশ্চিত কৰাৰ প্ৰচেষ্টা চলাব।